পথাৰত পকিলে খাটি খালি ধান, এ সকলোৰে মুখে মুখে বিজেপিৰে গান। হৈ যান মোৰ যান, জনমে জনমে গাম অসমীয়া গান। ল'ৰা ছোৱালী হত আহিছ নহতে? বাৰু বাৰু হব হব, গুড মৰ্ণিং গুড মৰ্ণিং সকলোকে। পিছে মই যে তহঁতক কালি কিবা কৈছিলো মনত আছে নে নাই তহঁতৰ? সুধি যাম, তহঁতে এটা এটাকৈ কবিতা ৰচনা সকলোৱে মাতি যাবি মোৰ সন্মুখত। আৰু পানী লগা পই আৰম্ভ কৰো তেন্তে। ঐ পানী লগা, তই মাতচোন তোৰ কবিতাটো শুনা আগে। মাতি যা তই, কি কবিতা লিখিছ মই শুনি যাওঁ বাৰু। ভাঙিল ভাঙিল মথাউৰি ভাঙিল, মানুহৰ কিতাপি নাই, গোহালি গৰু হাঁহ কুকুৰা পানীয়ে দিয়ে উটুৱাই। বাপৰে বাপ, তই চোনেতো বৰ সাংঘাতিক কবিতা মাতিছ লোৱা, বৰ সাংঘাতিক সাংঘাতিক কবিতা মাতা কৰিলিচোন তহঁতি। বাৰু বাৰু ভাল লাগিছে ভাল লাগিছে তহ। আৰু এতিয়া তই মাজতো, এতিয়া তই বাকী আছ, এতিয়া তই শুনাহি ইয়াত কৰোণাৰ বিষয়ে তই কি ৰচনা লিখি আনিছ সকলোৰে আগত শুনাহি ইয়াত। ৰ'ব মই শুনাই আছো, শুনিব। দে তই মাতচোন মাত, কি কৰোণাৰ বিষয়ে ৰচনা লিখিছ তই, শুনা মোক বাৰু মাতি। তেন্তে কৰোণা, এই পৃথিৱীৰ সকলোতকৈ ভয় লগা শব্দটো হ'ল কৰোণা। আৰু কিন্তু মতা মানুহসকলৰ বাবে এই পৃথিৱীৰ সকলোতকৈ বেছি দ্বিতীয় ভয় লগা বস্তুটো হ'ল কৰোণা। দ্বিতীয় ভয় লগা বস্তু? ঐ লৰা লৰাচোন, দ্বিতীয় ভয় লগা বস্তু বুলি ক'লি যে, মতা মানুহসকলৰ বাবে প্ৰথম ভয় লগা বস্তুটো কিনো বাৰু এইখন দুনিয়া? যদিও ইমান চাগা চিধা, কিন্তু ভিতৰ ভাৱে পৰা আমাৰ কিছুমান পলিটিক্স নেতা দ ইও বহুত টেয়া বেকা। আৰু এই টেয়া বেকা ভাইৰাছবিধ দেখাত অন্য ভাইৰাছৰ দৰে, যদিও অলপ মানে বেলেগতকৈ বেলেগ ভাইৰাছ ৰূপে বৈজ্ঞানিকসকলে প্ৰমাণ কৰি উলিয়াইছে। ভাইৰাছবিধৰ জন্ম প্ৰথমতে চীনত হৈছিল। কোনো কোনোৱে কোৱা মতে চীনৰ মানুহে বিভিন্ন ধৰণৰ অদ্ভুত অদ্ভুত ধৰণৰ যেনে সাপ ভেকুলী আদি জীৱ জন্তুবোৰৰ মাংস খাই ৰং বিৰঙৰ পাদৰ গেছ বটলত জমা কৰিছিল। কিন্তু তাই এজন লোকে সেই বিভিন্ন কেইটা ৰং বিৰঙৰ পাত গেছ একেলগে এটা বটলত মিহলালে কি হয় তাকে চাবলৈ, অৰ্থাৎ চাইনাৰ পাত শক্তি পৰীক্ষা কৰিবলৈ গৈ ৰং বিৰঙৰ চাইনা পাত মিহলা এক ভাইৰাছ আৱিষ্কাৰ কৰি উলিয়ালে। আৰু সেই ভাইৰাছবিধৰ নাম বৰ্তমান পালে কৰোণা ভাইৰাছ। আৰু এই কৰোণা ভাইৰাছবিধ এনেকুৱা অৰিজিনেল বস্তু চীনে বাকী দেশলৈ পঠিয়ালে যে বিশ্বৰ ইতিহাসত প্ৰথমবাৰ চীনে বেলেগ দেশলৈ কিবা অৰিজিনেল বস্তু পঠিয়ালে বুলি ক'ব পাৰি। বাকীটো চাইনাৰ বস্তুবোৰ কেনে আপোনালোকে জানেই নিশ্চয়। ৰ'ব ৰ'ব ৰ'ব, এইখিনিতে ৰচনা শেষ হোৱা নাই, এতিয়া আহিব মেইন চেপ্টাৰ, অৰ্থাৎ কৰোণা আহি আমাৰ ভাৰতত উপস্থিত হ'ল কি। কিন্তু আমাৰ দেশখনো কম নহয়, লগে লগে আমাৰ দেশত আৰম্ভ হৈ গ'ল লকডাউন প্ৰথা। বাহিৰত
কি চাব, মুখত ওলোমা ওলোমা মাস্ক, চকুত কলা বগা চশমা, কানত হেডফোন, এ কি চাব আৰু? হে সেইখন কান নহয়, এনেকৈ বস্তু ওলোমাই ৰাখিব যেন সেইখন কাপোৰ ধোৱা আৰু নাহে যেনিবা। ইফালে আকৌ তেনেতে আমাৰ গাঁওবোৰত আহি গল সুলভ মূল্যৰ ব্ৰইলাৰ, অৰ্থাৎ গোট 30 টকাকৈ ব্ৰইলাৰ। ৰাতিপুৱা ব্ৰইলাৰ, দুপৰীয়া ব্ৰইলাৰ, ৰাতিও ব্ৰইলাৰ, সাজে প্ৰতি কেৱল ব্ৰইলাৰ এই ব্ৰইলাৰ। এইবাৰ আকৌ ৰব ৰব ৰব, তেনেতে আকৌ আমাৰ দেশত কৰোণাই পোৱা মানুহৰ সংখ্যা 5000 অতিক্ৰম কৰিলে, আৰু তেতিয়াই আমাৰ মোদী ককাৰ আদেশত আমাৰ ৰাইজে কৰিলে থাল বাতি বজাই সমাদল। কিন্তু আপোনালোকেতো জানেই, কৰোণাটো চাইনাৰ মাল, ক'ত কি অসমীয়া থালি বাতিব যোৱা নিত্য বুজিব। কৰোণা আকৌ বৃদ্ধি পালে, এইবাৰ আকৌ যেতিয়া কৰোণা 10000 অতিক্ৰম কৰিলে, 10000 পালে, এইবাৰ আকৌ আমাৰ ৰাইজে কৰিলে মম বাতি বম ফুটাই সমদল। কিন্তু এইবাৰ কৰোণা গৈ পালে 40000লৈ, এইবাৰ আকৌ চৰকাৰে কৰিলে আকাশৰ পৰা পুষ্প বৃষ্টি। এইফালে কৰোণা আকৌ বাঢ়ি গল, চৰকাৰৰ হাতত টকা নোহোৱা হ'ল, এইবাৰ আকৌ চৰকাৰে কৰিলে দেশৰ সুৰা বিপণি মুকলি। এইবাৰ আকৌ যেতিয়া কৰোণা 60000 লোক আক্ৰান্ত কৰিলে, দেশত এইবাৰ আকৌ ৰেল সেৱা মুকলি। মানে কি কম আৰু, কৰোণা ভাইৰাছ নিজেই কনফিউজ হৈ গৈছে যে দেশত কৰোণাৰ বিৰুদ্ধে যুদ্ধ চলিছে নে উদযাপন কৰিছে। এইফালে আকৌ লকডাউনক কি চাব, লকডাউনো চাউথ ইণ্ডিয়ান চিনেমাবোৰলৈ নহ'লেই হ'ল। প্ৰথম আহিল লকডাউন, তাৰ পাছত লকডাউন 2.0, তাৰ পাছত চলিলে লকডাউন 3.0, এতিয়া আকৌ চলি আছে লকডাউন ছিজন 2। এইবাৰ চাগে আহিব লকডাউন ৰিটাৰ্ণ্স, নাম্বাৰ 1 লকডাউন, ডাবল লকডাউন, নেহি খুলেগা লকডাউন, দি ৰিয়েল লকডাউন, সুপাৰ লকডাউন, লকডাউন কা বদলা, লাভ ইন লকডাউন, কচম লকডাউন কা ৰাখৱালা, খুনকা লকডাউন আৰু মিষ্টাৰ লকডাউন। ছাৰ, অ ছাৰ, মোৰ ৰচনাখন গোটেই নুশুনিলে যে আপুনি। ঐ বন্ধু, ছাৰ ইয়াত নাই বুজিছ, তোৰ ৰচনা শুনি ছাৰহে জম্পুৰি পালেগৈ। বন্ধু বান্ধৱসকল, আজি ভিডিওটোত মই কোৱা কথাখিনি সঁচা নে মিছা আপোনালোকে কমেণ্টত লিখিবলৈ নাপাহৰিব, লগতে যদি আজিৰ ভিডিওটো ভাল পাইছে লাইক